সাসে আপোনালোকে টাইমিট আন এটি খবৰ লৈ আহিছো এই মুহূৰ্তত বিয়া পাতিম বুলি প্ৰেমিকে মাতি আনিছিল মন্দিৰত তাৰ পাছতে পলাই যায় প্ৰেমিকে বঙাইগাঁৱৰ বাঘেশ্বৰী মন্দিৰত সম্পূৰ্ণ হোৱাৰ কথা আছিল বিবাহৰ কিন্তু মন্দিৰলৈ মাতি অনাৰ পাছতে পলাই যায় প্ৰেমিক বিয়া পাতিম বুলি কৈ মন্দিৰৰ পৰা পলাল প্ৰেমিক বঙাইগাঁৱৰ বাঘেশ্বৰী মন্দিৰত সম্পূৰ্ণ হোৱাৰ কথা আছিল বিয়া সাধন অধিকাৰীয়ে 31 জুলাই দিনা পলুৱাই নিছিল প্ৰেমিকাক 20 দিন ধৰি একেলগে থকাৰ পিছত পৰিয়ালৰ আলোচনা মৰ্মে বিয়াৰ সিদ্ধান্ত লৈ 20 আগষ্টত বাঘেশ্বৰী মন্দিৰত সম্পন্ন হোৱাৰ কথা আছিল তেওঁলোকৰ বিয়া প্ৰেমিকাসহ দুয়ো পৰিয়াল আহে মন্দিৰলৈ কিন্তু মন্দিৰ চৌহদৰ পৰা পলাই যায় প্ৰেমিক যুৱতীয়ে এতিয়া ন্যায় বিচাৰি পানবাৰী থানাত দাখিল কৰিছে এজাহাৰ আৰু এই ঘটনা হৈছে বঙাইগাঁৱত আৰু এইজনে হৈছে সেই প্ৰেমিক যুৱক মন্দিৰলৈ মাতি আনিছিল বিয়া পাতিম বুলি আৰু পাছত পলাই যায় মন্দিৰৰ পৰা আহক এইখিনিতে খুলি লওঁ এক মন্তব্য মই এতিয়া ছোৱালীক ভাল পাইছিলোঁ ল'ৰাক তাই মোক 30 তাৰিখে পলাই লৈ গৈছিল আমাৰ ঘৰত তাৰপিছত আমাৰ ঘৰত লৈ গৈছিল তাৰ মা বাপে তাৰ মা দেউতাই কোবাই মোক আৰু তাক ঘৰৰ পৰা ওলাই দিল তাৰ বন্ধুৰ ঘৰত এটা থাকিলোঁ থাকি পুৱা 31 তাৰিখ হাতমা তাৰ পিহিৰ ঘৰত লৈ গ'ল বাচ্চা জিলা পাতলা বুলি নাম কয় লৈ যায় তাৰ 20 দিন থাকিলোঁ 20 দিন থাকি ল'ৰাটো আৰু মই আমাৰ ঘৰত আহিলোঁ আহি আমাৰ ঘৰৰ পৰা তাই কৈছে আমাৰ ঘৰৰ বিয়া পাতি দিব বুলি আনিল আমাৰ ঘৰত লৈ তাৰপিছত বাঘেশ্বৰী মন্দিৰত লৈ গ'ল বিয়া পাতিব বুলি লৈ যায় তাৰ পৰা ল'ৰাটোৱে পলাইছে এতিয়ালৈকে তোমাৰ কোনো খবৰ খাতি লোৱা নাই নাই লোৱা নাই ল'ৰাজন ক'ত আছে এতিয়া নাজানো পলাতক হৈ আছে নেকি বঙাইগাঁৱৰ বাঘেশ্বৰী মন্দিৰৰ সম্পন্ন হোৱাৰ কথা আছিল তেওঁলোকৰ বিয়া 31 জুলাই দিনা পলুৱাই আনিছিল প্ৰেমিকাক 20 দিন ধৰি একেলগে থকাৰ পাছত পৰিয়ালৰ আলোচনা মৰ্মে বিয়াৰ সিদ্ধান্ত লৈছিল আৰু সেইবুলি মন্দিৰলৈ মাতি আনিছিল প্ৰেমিকাক তাৰ পাছতে পলায়ন কৰিছিল